হেল্ল' এভৰি ওৱান, ৱেলকাম টু ইউজ টু ইল। আপোনালোক সকলোৰে খবৰ কেনেকুৱা? সকলো ভালেই আছে মই আশা কৰোঁ। আজি মই আপোনালোকৰ ভিডিঅ' দেখাব বিচাৰিছোঁ আমাৰ হাতত থকা কেইবাখনো গাড়ী। আপোনাৰ দেখা পাইছে মাৰুতি এল্টো 800 আৰু এল্টো K10 ভিডিঅ' দেখা পাইছে আপোনালোকে। আৰু গাড়ীকেইখনতো বহুতে ভাল কণ্ডিশ্যনত আছে, অল ডকুমেণ্ট শ্ব'কে। আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব। আপোনালোকে যিমানখিনি ডকুমেণ্টছ বিচাৰে গোটেইখিনি ডকুমেণ্টছে আমাৰ হাতত পাব, আমি আপোনালোকক দিয়া হ'ব যদি আপোনালোকে এইখন ল'ব বিচাৰে। আৰু ফাইনেন্সৰ সুবিধাও আছে আমাৰ হাতত, চ' আপোনালোকে ফাইনেন্স কৰোঁ বুলি ক'লে ফাইনেন্স কৰিব পাৰিব। আৰু এটা কথা কওঁ, আপোনালোক সকলোৱে ভিডিঅ' চায় কিন্তু ছাবস্ক্ৰাইব নকৰে, ইমান কম ছাবস্ক্ৰাইব হৈ আছে। চ' ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ কাৰণে যিহেতু ভিডিঅ' বনাওঁ, সকলোৱে ছাবস্ক্ৰাইব কৰক, সকলোৱে শ্বেয়াৰ কৰক ভিডিঅ', কাৰণ বহুতে ছেকেণ্ড হেণ্ড গাড়ী বিচাৰি থাকে যিহেতু। চ' তেওঁলোককো সহায় কৰক সকলোৱে। দেখা পাইছে অল্ট' K10 এখন হোৱাইট কালাৰত। আমাৰ হাতত থকা অল্ট'খিনি প্ৰায় 3,90,000 আমাৰ আকচিং হয়, কিন্তু অন টেবল আমি কিবা এটা চাই দিম। 3,90,000 আমাৰ আকচিং। চ' যদি আপোনালোকে এখন ভাল অল্ট' ল'ব বিচাৰে তেনেহ'লে আমাৰ হাতত কেইবাখনো অল্ট' আছে, আপোনালোকে আহিব পাৰিব চাব পাৰিব। আৰু অল্ট' 800ও আছে, প্ৰায় 2020 মডেল, 2019 মডেল এনেকুৱা গাড়ী আছে আমাৰ হাতত প্ৰায়। চ' আপোনালোকে ভিডিঅ' দেখা পাইছে বহুত ধুনীয়া কণ্ডিশ্যনৰ আছে গাড়ীখিনি। আৰু অল ডকুমেণ্টছ অ'কে। এইবিলাক দেখা পাইছে ফৰ্চুনাৰ আছে, স্কৰ্পিঅ' আছে, এৰ্টিগা আছে, চব 2017, 2019, 2018 গাড়ীয়ে আছে আমাৰ হাতত। আপোনালোকে দেখা পাইছে বেছি পুৰণা গাড়ী নথওঁ, কাৰণ এইবিলাক চুইফ্ট দেখা পাইছে, আপোনালোকে চাই লওক ভালকৈ। যোনখন গাড়ী আপোনাৰ পচন্দ লাগে সেইখন গাড়ীৰ ওপৰত মই ডিটেইলছ দি দিম, আপোনালোকে মোক কল কৰিব পাৰিব, কণ্টেক্ট নাম্বাৰ দিয়া আছে যিহেতু। আৰু ডেছক্ৰিপশ্যনটো মোৰ ভাগৰ কণ্টেক্ট নাম্বাৰ দিয়া থাকে, আপোনালোকে পাব। ৱেগেনাৰ দেখিছে বহুত বহুত ভাল কণ্ডিশ্যনৰ আছে গাড়ীকেইখন, আপোনালোকে চাব পাৰিব, বহুতে ধুনীয়া গাড়ী। অল ডকুমেণ্টছ অ'কে আছে, আপোনালোকে গাড়ীখন ভালকৈ চাওক। আৰু যোনখন গাড়ী পচন্দ লাগে সেইখন গাড়ীৰ কাৰণে মোক কল কৰিব পাৰিব আপোনালোকে ডিটেইলছৰ কাৰণে। চ' ভালকৈ ভিডিঅ'টো চাওক শেষলৈকে। এখন এখন অল্ট' আছে, ফৰ্চুনাৰ আছে, আপোনালোকে যোনখন গাড়ীকে বিচাৰে সেইখন গাড়ীকে পাব ডিটেইলছ মোক কল কৰিলে। আৰু ছাবস্ক্ৰাইব কৰক প্লিজ, লাইক শ্বেয়াৰ কৰিব কেতিয়া নাপাহৰিব, ছাবস্ক্ৰাইব কৰক। আমাৰ ওচৰত থকা সকলোখিনি গাড়ীৰ অল ডকুমেণ্টছ ক্লিয়াৰ থাকে, আৰু বেছি চলা গাড়ীও নহয়, প্ৰায় নতুন নতুন গাড়ীয়ে হয় যিহেতু। গাড়ীখিনি ডিটেইলছ পাবলৈ কাৰণে মোক কল কৰিব পাৰিব আপোনালোকে, সকলোখিনি মই জনাই দিম। আজিলৈ ইমানে, থেংক ইউ, জয় অসম।